সকলকে স্বাগতম জানাইছো মোৰ চেনেলৰ নতুন এটা ভিডিওলে। আজি এফালে যাবলৈ ওলাইছো, কিন্তু বাহিৰত ওলাই দেখিছো ফুলখিনি বৰ ধুনিয়াকে ফুলি আছে। আপোনালোকক দেখুৱাম দেই। এতিয়া এইয়া চাওক মোৰ ফুলনিখন, এইয়া ডালিয়াবিলাক ফুলি আছে, দেখিছেনে? আৰু এয়া নাৰ্জি, এইয়া চাওক এইজোপা এজোপা নাৰ্জি বহুত ডাঙৰ ডাঙৰকৈ ফুলিছে। এইজোপা কালাঞ্চু, এইয়া এইফালেও ডালিয়া কলিয়াই আছে। আৰু এইটো চাওক কালাৰটো ইমান ধুনীয়া। এইয়া এইয়া আৰু ফুলিব আৰু। এইজোপা চাওকচোন কি ধুনীয়া হৈছে, ইমান ধুনীয়া কালাৰটো। এইফালে একেধৰণৰে এইজোপাও, আৰু এইফালে গোলাপ ফুলি আছে। এয়া চাওক হেংগিং পিটনিয়া ফুলি আছে এইজোপা এজোপা। এইটো এইফালে চাওক আমাৰ হেপি হেপি, ঐ আহ আহ। আৰু এয়া মই টাব কালাৰ কৰি আছো, টাববিলাক পুৰণা হৈ গৈছে, সেইকাৰণে অকণমান ৰং কৰি দিছো। এইয়া চাওক এইখিনি, এয়া চাওক হেংগিংখিনি। আৰু বৰষুণ দিয়াৰ কাৰণে চাওকচোন ইমান ধুনীয়াকৈ ফুলিছিলে, এজোপা মৰি থাকিলে, কেইবাজোপাও মৰিলে, পাঁচজোপামান মৰি গ'ল। এইয়া দেখিছেনে, এয়া চেঞ্জ কৰি দিব লাগিব আকৌ। আৰু এইজোপা চাওক ইমান ধুনীয়াকৈ ফুলিছে। এইয়া এইয়া এইজোপা এজোপা মৰি গ'ল, এইজোপা চাওক ধুনীয়া হৈ আছে। আৰু এই দুজোপাও মৰি গ'ল। এয়াই আৰু মোৰ সৰু ফুলনিখন আপোনালোকক দেখুৱালোঁ। কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব, ভাল পালে লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।